ফ্রেন্ডস, ওয়েলকাম টু সেবা সিবিএসই ই কর্নার। আজি আমি শিকিম প্রেজেন্ট পারফেক্ট টেন্স। ওকে, লাস্ট ক্লাসত আমি কি করেছিলো? লাস্ট ক্লাসত আমি করেছিলো পাস্ট কন্টিনিউয়াস টেন্স, আর তার আগরটো যে ক্লাস আছে তাতে আমি একদম টেন্স কি হয়, কিমান টাইপস, ওকে, সাব ডিভিশনস, দেন মিনিং, আমি এইবিলাক সব বুঝিছিলো, ঠিক আছে? লাস্ট ক্লাস তো যদি আপনি এইটো ভিডিওটো ফার্স্ট টাইম চাই আছে, এই লাস্ট ভিডিওটো আপনি পাই যাব ডিসক্রিপশনত, এইটো আপনি একদম চাই লো, নহলে আপনি আই বাটনটো ক্লিক করে এইটো আপনি পাই যাব, ঠিক আছে? তো কি করব করবে লাগে, আমি আপনি আগত এইটো ভিডিওটো চাই লোক, তেতিয়া আপনি আই কেনে এইটো ভিডিওটো চাব, ঠিক আছে? ওকে, আমি আজি ক্লাসটো স্টার্ট করেছো। সো ফার্স্ট অফ অল আই উড লাইক টু ইন্ট্রোডিউস মাই সেলফ। সো আই এম অমিত রায় ফ্রম আসাম, অ্যান্ড আই হ্যাভ বিন টিচিং ইন অ্যান ইনস্টিটিউশনাল and institution for last 6 years. okay, so I would like to share my experience, okay, so whatever I have learned by teaching those pupils, so I would like to share with you. Okay, so now present perfect tense ki hoy? Present perfect tense jodi ami meaning to bujhu, kaam to jodi already complete hoy goise, if the work has been already completed, okay, so it comes under present perfect tense. For example, I have already taught you প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, অ'কে? চ' আই হেভ অলৰেডি টট ইউ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, মানে কি, মই আপোনাক আগতে মই প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সটো শিকাই দিছোঁ, ঠিক আছে? অ'কে, ইউ হেভ অলৰেডি ছাবস্ক্ৰাইব মাই চেনেল, অ'কে? চ' এই চেনেলটো আপুনি এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, কি কৰিব লাগে, ছাবস্ক্ৰাইবটো কৰি দিব লাগে, ঠিক আছে? চ' আই হোপ ডেট ইউ হেভ অলৰেডি ছাবস্ক্ৰাইব দিছ চেনেল, অ'কে? চ' এনেকুৱা চেণ্টেন্সত কি হয়, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স, অ'কে? চ' আমি মিনিং যদি ফৰ্মেশ্যনটো চাওঁ, কি হ'ব, ছাবজেক্ট প্লাছ হেজ আৰু হেভ, ওকে, দেন ভার্ব 3, আফটার দ্যাট অবজেক্ট, ওকে? সো সাবজেক্ট হ্যাজ হ্যাভ ভার্ব 3 প্লাস অবজেক্ট, ওকে? সো সাবজেক্ট ধরক মো কই আছো, আই হ্যাভ অলরেডি টট ইউ, এক্সাম্পল টু লো মই, আই হ্যাভ অলরেডি টট দিস, ওকে, আই হ্যাভ অলরেডি টট দিস। সো আই টু আমার সাবজেক্ট, হেজ হেভৰ আইৰ লগত কি ইউজ হয়, হেভ হয়, হেভ আই গৈছে, অলৰেডি এটা ইণ্ডিকেটৰ ইয়াতে আছে আমাৰ, দেন টট মানে ভাৰ্ব 3 হৈ গ'ল, অৰ দিছ মানে কি হ'ল আমাৰ, এইটো আমাৰ অবজেক্ট, অ'কে? অ'কে, নাও ইউ চি, যেনেকুৱা যদি আপুনি মোৰ মানে ষ্টাইলটো নাজানে পঢ়োৱাটো, মই আগত কি কৰোঁ, কিবা এটা ইণ্ডিকেটৰ্ছটো দি দিওঁ, ঠিক আছে? ইণ্ডিকেটৰ্ছ কি হয়, এইটো মই লাষ্ট ভিডিঅ'ত মই বুজাই দিছোঁ। ইণ্ডিকেটৰ্ছটো চালে আপুনি বুজি যাব চেণ্টেন্সত কোনটোত মানে কোনটো চেণ্টেন্সত এইটো যাব, ঠিক আছে? এইবিলাক যদি আমি ইণ্ডিকেটৰ যদি পাওঁ, মানে জাষ্ট, জাষ্ট নাও, অলৰেডি, য়েট, হা, টিল, টিল নাও, দেন আ লিটিল ৱাইল এগো, হা, ৰিচেণ্টলি, অ'কে? চ' এইবিলাক চেণ্টেন্সত কি হয়, এইবিলাক চব প্ৰেজেণ্ট পাৰ্ফেক্টত যায়, ঠিক আছে? অ'কে, নাও ইউ চি এক্সাম্পলছ, অ'কে? যেনে এতিয়া, এতিয়াই, হা, হা, আগৰ পৰা মই কৰি লৈছোঁ, আমি এনেই ইউজ কৰোঁ নহয়, এতিয়ালৈ হোৱা নাই, য়েট, হা, এনেকুৱা ৱৰ্ড, অ'কে? যদি একদম এছামিছ ৱৰ্ডটো মোক নাহে, কাৰণ মই ইমান বেছি মানে এছামিছটো মোৰ ইমান ভাল নাই, ঠিক আছে? কিন্তু যোনটো মই ইংলিছ নলেজ, এইটো মই শ্বেয়াৰ কৰি আছোঁ, অ'কে? নাও ইউ চি, হি ইট ৰাইচ জাষ্ট নাও, হি ইট ৰাইচ জাষ্ট নাও, চ' জাষ্ট নাও ইজ আৱাৰ ৱাৰ্ড ইণ্ডিকেটৰ। যদি আমি ইণ্ডিকেটৰ পাইছোঁ, কি ইউজ হ'ব, ছাবজেক্ট ভাৰ্ব 3, চ' হেজ হেভ প্লাছ ভাৰ্ব 3, চ' হি, হি লগত কি ইউজ হয়, হেজ, দেন ভাৰ্ব 3টো আমাৰ কি হৈ যাব, ইটৰ ইটেন, অ'কে? যদি আপুনি ভাৰ্ব 1, ভাৰ্ব 2 আৰু ভাৰ্ব 3 নাজানে, ঠিক আছে ন, এইটো বহুত ইম্পৰ্টেণ্ট ইয়াতে, ভাৰ্ব 1, ভাৰ্ব 2 আৰু ভাৰ্ব 3, এইটো আপুনি একদম পঢ়ি লওক, ঠিক আছে? নেটত পাই যাব একদম লিষ্টটো, হা, কিতাপ আছে যদি ভাল, নহ'লে আপুনি কি কৰিব পাৰে, নেটত একদম পাই যাব, হা, ভাৰ্ব 1, ভাৰ্ব 2, ভাৰ্ব 3, যেনে গ' ৱেণ্ট গ'ন, হা, চি চ' চিন, হা, ৰেড ৰেড ৰেড, হা, ৰাইট ৰোড ৰিটেন, এইবিলাক একদম পঢ়ি লওক, ঠিক আছে? অ'কে, চ' হি হেজ ইটেন ৰাইচ জাষ্ট নাও। নেক্সট আছে আমাৰ, উই হেভ মাই মিল অলৰেডি, নাও এইটো চেণ্টেন্সটো অলপ ডিফিকাল্ট, হা, উই হেভ, হেভ টু ছাবজেক্ট, হেভ টু ভাৰ্ব হয় নেকি, হা, হেভ টু ভাৰ্ব নেকি, যদি ইয়াতে দিছে ষ্টুডেণ্ট, এইটো ভাবি লয় আৰু এইটো চেণ্টেন্সটো ৰং, ভুল বুলি কাটি দিয়ে, মানে চেণ্টেন্সটোৱে ৰং, ঠিক আছে? কিন্তু এক্সামিনাৰটো ৰাইট, হা, চেণ্টেন্সটো ৰং নহয়, ভাৰ্ব হেভটো আছে, কি আছে, এটা ভাৰ্ব আছে, ঠিক আছে? আৰু হেভৰ যদি আমি কওঁ, হেভৰ কি হয়, হেভ হেড, অ'কে, হেড, হা, হেভ হেড হেড, চ' ভাৰ্ব হেভ আছে আমাৰ, দেন আই, নাও ইউ চি, আই আমি কি ইউজ কৰিব লাগে ছাবজেক্টৰ লগত, হেজ হেভ, চ' আইৰ লগত কি ইউজ হ'ব, হেজ হেভ, চ' আই হেভ, দেন কি ইউজ কৰিব লাগে, ভাৰ্ব 3, চ' হেভৰ ভাৰ্ব 3টো কি হয়, হেড, চ' আই হেভ হেড মাই মিল অলৰেডি, ভেৰি ইম্পৰ্টেণ্ট, হা, আই হেভ টেকেন মাই মিল অলৰেডি ইজ অলছ' চিমিলাৰ, চ' ছাপ'জ
যদি ইয়াতে যদি টেক টেক দিয়ে সেন্টেন্সটো একদম রাইট মানে স্টুডেন্টটোৰ হিচাপত ঠিক আছে ইয়াতে কি লিখি দিব ইয়াতে টেকেন লিখি দিব হ্যাঁ আই হ্যাভ টেকেন মাই মিল অলরেডি বাট যদি ইয়াতে হ্যাভ দি দিয়ে সেন্টেন্সটো রং এনেকুৱা নহয় ঠিক আছে সো আই হ্যাভ হ্যাড মাই মিল অলরেডি একদম কারেক্ট সেন্টেন্স নেক্সট দ্য প্রাইস অফ রাইস ইনক্রিজ রিসেন্টলি রিসেন্টলি টু কি একদম এতিয়াই হ্যাঁ এই অলপ দিনৰ আগত এনেকুৱা হৈছে এইটো কি প্ৰেজেণ্ট পাৰফেক্টত যাব সো দ্য প্ৰাইচ অফ ৰাইচ ইনক্ৰিজড কি হৈ যাব চৰি হেজ ইনক্ৰিজড হেজ ইনক্ৰিজড ইনক্ৰিজড অ'কে দ্য প্ৰাইচ অফ ৰাইচ হেজ ইনক্ৰিজড ৰিচেণ্টলি নেক্সট আছে আই চি হিম আ লিটিল ৱাইল এগো মই অলপ আগতে তাক চাইছোঁ নহয় মই অলপ আগতে তাক চাইছোঁ এইটো কি হ'ল আই হেভ চিন আই হেভ চিন অ'কে নাও এটা আৰু আছে এইটো কৈ দিওঁ এটা পিছত মই কথা ক'ম আপোনাক আই ফাদাৰ ইজ নট এট হোম হ্যাঁ দেউতা ঘৰত নাই হি গো আউ বাহিৰত গৈছে চ' হি হেজ গন আউট অ'কে যদি আপুনি ইংলিছ ট্ৰান্সলেশ্যনটো আপোনাক নাহে এইটো বহুত প্ৰব্লেম ঠিক আছে দিগদাৰ আছে কাৰণ টেন্স কৰাৰ আগতে মই ফাৰ্ষ্ট ক্লাছত মই কৈছোঁ ট্ৰান্সলেশ্যন কিবা বহুত ইম্পৰ্টেণ্ট ঠিক আছে যদি আপুনি বিচাৰে যে ট্ৰান্সলেশ্যনটো ভিডিঅ'টো আহে আপুনি কি কৰিব লাগে নিশ্চয় তলত কমেণ্টত আপুনি কওক ঠিক আছে মই এইটো ট্ৰাই কৰিম অ'কে নাও ইউ চি হেভৰ লগত এটা প্ৰব্লেম কি প্ৰব্লেম ধৰক মই এনেকুৱা কৈছোঁ মই আপোনাৰ দেউতাক মই আজি ৰাতিপুৱা চাইছোঁ ঠিক আছে চ' মই এনেকুৱা ক'ব পাৰিমনে আই চ' ইয়'ৰ ফাদাৰ ইন দ্য মৰ্ণিং আই চ' ইয়'ৰ ফাদাৰ ইন দ্য মৰ্ণিং বিকজ ইট ইজ অলছ' আ পাষ্ট ইনচিডেণ্ট অ'ৰ আই কেন অলছ' চে আই হেভ চিন ইয়'ৰ ফাদাৰ হা চ' এইটো আমি চেণ্টেন্সৰ হিচাপত কৰিম হ্যাঁ চেণ্টেন্স যেনেকুৱা আমাৰ ইণ্ডিকেটৰ পাওঁ এনেকুৱা ইউজ কৰিম ঠিক আছে আৰু কাৰেক্ট টেন্সত আপুনি কি পাব আপুনি ইণ্ডিকেটৰ পাবই যদি নাপায় এইটো একদম চিম্পলি আপুনি যোনটো ইচ্ছা হয় যেনেকুৱা ফিট হয় এইটো চেণ্টেন্স টেন্সত দি দিয়ক চব কাৰেক্ট ঠিক আছে অ'কে চ' আই হোপ এইটো আপোনাক ভাল লাগিছে বুজিছে আপুনি যদি এইটো বুজিছে ভিডিঅ'টো এটা লাইক দিয়ক ঠিক আছে তলত কমেণ্ট কৰক কিবা এটা কওক ভাল বেয়া যি হওক আৰু মোৰ এছামিছটো ইমান ভাল নহয় চ' যদি এছামিছটো যদি বুজা নাই I am very sorry. Okay, for that. Okay, now, so we will meet in next video. So, thank you. If you haven't subscribed, what do you want to do?